জৈব সাৰ জীৱামৃত। আমাৰ পৃথিৱীখন নানা জীৱাণুৰেই ভৰপূৰ। মাটিত থকা জীৱাণুবোৰ খেতি বাতিৰ বাবে আশীৰ্বাদ স্বৰূপ। সেইবোৰে খেতিৰ মাটিখিনিত প্ৰধান পোষদ্ৰব্য, সূক্ষ্ম পোষক দ্ৰব্য আৰু জৈৱ পদাৰ্থ আদি যোগায়। ইয়াৰ বিপৰীতে কৃত্ৰিম সাৰবোৰ ব্যয়বহুল হোৱাৰ লগতে খেতি মাটিৰ বাবে ক্ষতিকাৰক। এইবোৰে মাটিৰ জীৱাণুবোৰৰ কাৰ্যকলাপ কমাই আনে আৰু মাটিখিনিৰ উৎপাদনশীলতা হ্ৰাস কৰে। জীৱামৃতৰ দৰে জৈৱ সাৰৰ পৰা প্ৰাকৃতিক জীৱাণুৰ কৰ্ষণৰ পৰা খেতিয়কসকল লাভান্বিত হ'ব পাৰে। জীৱামৃত হৈছে এক প্ৰকাৰৰ জীৱাণুৰ কৰ্ষণ ভিত্তিক জৈৱ সাৰ। খেতিৰ মাটিত জীৱাণুৰ মাত্ৰা বঢ়াবলৈ ইয়াক অনুঘটক হিচাপে ব্যৱহাৰ কৰি মাটিখিনি সাৰুৱা কৰি তুলিব পৰা যায়। ইয়ে মাটিত বুজন পৰিমাণে কেতবোৰ প্ৰমুখ পোষক দ্ৰব্য যেনে নাইট্ৰজেন, ফছফৰাছ আৰু পটেছিয়ামৰ লগতে অইন ভালেমান সূক্ষ্ম পোষক দ্ৰব্য যোগান ধৰে। সাধাৰণতে উপলব্ধ সামগ্ৰী ব্যৱহাৰ কৰি স্থানীয়ভাৱে খেতিয়কে নিজে জীৱামৃত প্ৰস্তুত কৰিব পাৰে। আমাৰ নাম প্ৰবাৰেণী সরকাৰ, গ্ৰামের নাম এক নং চিকাজুৰা। আমি আজকে এখানে জীৱামৃত বানানোর ট্ৰেনিং দিব। জীৱামৃত প্ৰস্তুত কৰাৰ বাবে ব্যৱহাৰ কৰিবলগীয়া সামগ্ৰীবোৰ 20 লিটাৰ পানী, 1 কিলোগ্ৰাম গৰুৰ গোবৰ, 1 লিটাৰ গোমূত্ৰ, 100 গ্ৰাম গুড়, 100 গ্ৰাম বেচন আৰু এমুঠিমান উৰ্বৰ মাটি। এটা পাত্ৰত 20 লিটাৰ পানীত 1 কিলোগ্ৰাম গৰুৰ গোবৰ, 1 লিটাৰ গোমূত্ৰ, 100 গ্ৰাম গুড়, 100 গ্ৰাম বেচন আৰু এমুঠিমান সাৰুৱা মাটি ৰাসায়নিক প্ৰভাৱৰ পৰা মুক্ত ভালদৰে মিহলি কৰক। মিশ্ৰণটো পচনৰ বাবে 72 ঘণ্টা থৈ দিব লাগিব। পচন প্ৰক্ৰিয়া চলি থকাৰ সময়তে প্ৰত্যেক দিনাই গধূলি মিশ্ৰণটো এবাৰ ভালদৰে ঘোটালি দিয়ক। 72 ঘণ্টা হৈ যোৱাৰ পিছত জীৱামৃত জৈৱ সাৰ হিচাপে ব্যৱহাৰ কৰাৰ বাবে সাজু হৈ যাব। দমনিয়া এই ভাল্টিটা বচাইয়া এরকম ছিটা গাইয়া ছিটাই ছিটাই 1 বিঘা মাটিতে এরকম এরকম ভাবে একদম 1 বিঘা মাটিতে ছিটাই ছিটাই দিল হয় না হয় স্প্রে মেশিন দিয়া এই ঝাবল জল দিয়া ছাইকে ভালো করে মেশিন দিয়া মাইরা একদম 1 বিঘা মাটিতে ক্ষেতের মধ্যে একদম মাইরা দিলে এই জিনিসটা মাটিটা শক্তি বাড়ব। এই জীৱামৃতেই আকৌ ঘন জীৱামৃত তৈয়াৰ কৰাৰ বাবে ব্যৱহাৰ কৰিব পৰা যায়। ঘন জীৱামৃত হৈছে ভালদৰে বিযোজিত জৈৱ সাৰ যাক আমি মজুত ৰাখিব পাৰোঁ আৰু প্ৰয়োজন অনুসাৰে খেতিপথাৰত প্ৰয়োগ কৰিব পৰা যায়। ঘন জীৱামৃত প্ৰস্তুত কৰাটো তেনেই উজু। 200 কিলোগ্ৰাম ভাল গোবৰ সাৰ বা কম্পোষ্ট লওক। কম্পোষ্টৰ সৈতে 20 লিটাৰ জীৱামৃত ভালদৰে মিহলি কৰক। মিশ্ৰণটোৰ সেমেকা কৰি ৰাখিবলৈ প্ৰয়োজন হ'লে পানী যোগ দিয়ক। গোটেইখিনি থোপ খুৱাই দম কৰি মৰাপাতৰ বেগেৰে ঢাকি থওক আৰু 48 ঘণ্টাৰ বাবে তেনেদৰে ৰাখক আৰু তাৰ পাছত এয়া ঘৰতে তৈয়াৰী জৈৱ সাৰ হিচাপে ব্যৱহাৰৰ বাবে সাজু। জীৱামৃত আৰু ঘন জীৱামৃতৰ ব্যৱহাৰ খেতিয়কৰ বাবে ভালেমান দিশত উপকাৰী। মাটিত জীৱাণুৰ কাৰ্যকলাপ বৃদ্ধি কৰাৰ বাবে এয়াই এক ফলপ্ৰসূ অথচ ব্যয়সাধ্য উপায়। তাৰোপৰি মাটিৰ গুণাগুণ নষ্ট নকৰাকৈ মাটিৰ পুষ্টি প্ৰাকৃতিকভাৱে ধৰি ৰখাত ইয়ে সহায় কৰে। মাত্ৰা প্ৰতি বিঘাত 75 কিলো ঘন জীৱামৃত প্ৰয়োগ কৰিব। গোটেই ফচল চক্ৰত 3-4 বাৰ প্ৰয়োগ কৰিব লাগে।